পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ আৰু এটা অন্য ভিডিঅ'লৈ। তো আজি ভিডিঅ'টো এটা ধামাকা ভিডিঅ' হ'বলৈ গৈ আছে। মানে কেছটো এনেকুৱা ধৰণৰ, মই আজি দেখাম আপোনালোকক LED বাল্ব। আমি যে এইবিলাক বাল্ববিলাক যে ইউজ কৰোঁ, তো এই বাল্ববিলাক কেনেকৈ বনায়, তো মই আপোনালোকক প্ৰথমৰ পৰা লাষ্টলৈকে বাল্ব বনোৱাটো ভালদৰে দেখাই আছোঁ। কিন্তু টাইমটো অকণ বেছি দেৰি হৈছে আজি। তথাপিও মই এতিয়া যাই কেনে দেখাম আপোনালোকক যে LED বাল্ব কেনেকৈ বনায় আৰু কি মেটেৰিয়েল লাগে, মই সম্পূৰ্ণ দেখাই আছোঁ আপোনালোকক। আকৌ তো এয়া IC বৰ্ডটো চেক কৰি লৈছে, সিহঁতে ভাল আছে নে বেয়া আছে। নটা কাল হাতত বহি আছে এতিয়া এয়া মানে IC বৰ্ডটো লগাই লৈছে। নালাগে জ্বালাই হ'ব নে কি বছ তথাপিও চব মাত মই ইউটিউবত দি দিব ৰ বকি দি পিছত সেইকাৰণে সিহঁতক মনে মনে থাকিব দিলে, সিহঁতি কম হালা লগা গজালটো আহি গৈছে মোৰ হাতত। হেঁচাটা লগাই দে। মানে কেছটো এনেকুৱা ধৰণৰ, সিহঁতৰ ছেটআপটো এতিয়ালৈকে হোৱা নাই। জাষ্ট বস্তুখিনি আনি লৈছে, আনি কেনে এটা বনাইছেহে। মানে এয়া মই প্ৰথমতে আপোনালোকক পাইছোঁ যে সেইকাৰণে ছেটআপ অলৰেডি হোৱা নাই হা। সেইবাবে এই ঘৰতে মাত মন যোৱা নাই মোৰ, পাই যাবি তই এতিয়া। হ'বনে? নিজে কম্পিউটাৰ হেঁচি দেখাই দে, পৰা হেঁচি লগাই দে, এবাৰ লগাই দে তাক। হৈ গ'ল এটা ভাঙি পিনে দেখা। এতিয়া আমাৰ ঘৰতে লগাই দেখাব আপোনাক বাল্ব কেইটা কেনেকৈ লগাই চাওক। এইখিনিতে এটা কথা, এই যে আপোনালোকে এইটো মান নোহোৱা কৰি দিম, বাল্বটো নজ্বলে। নাখাম, মাংস আনি থৈছোঁ, মাংস আনি থৈছোঁ। নাখাওঁ, মাছ মাৰে খাই গ'লোঁ হয়, মাংস ৰাতিপুৱা থৈ দিলোঁ হয়। এই বইল মাছ চইল মাছ আনিলে দিবিচোন অকণমান। কালি বইল মাছ আনিছিলে, পৰাব না হাতুৰিটো লৈ গৈ দিগদাৰ কৰিলি ন আজি নে কাম আছিলে? মুখখন উলিয়াই নাখাবি, একো মোক নেদেখে দে। নহ'লে পাই যাব, এইটো কেলা বহুত মানুহে বনাই আছে বুলি না গেইছ। শ্ল' হৈছে তোৰ কামটো, পূৰা স্পীড দেখাব লাগে ন, এনেকৈ কয় বুলি। কভাৰ চভাৰ লগাই পূৰা স্পেচিয়েলকৈ দেখাই দিব লাগে। জ্বলাই দেখাই দিয়া, সেই জ্বলাই